এইটো চাওক, মই এইফালে আহিলোঁ পাৰ হৈ, বাইকখন ঠেলি ঠেলি এইটো চলাই আহিব নোৱাৰি। কেমেৰাটো লগাম মই আজি ইয়াত, ইয়াত লগাম কেমেৰাটো মই যেতিয়া বাইকখন চলাই থাকিম, যাতে এনেকুৱা এনেকুৱা ভিউটো আহে, আমি এনেকুৱা ভিউটো। নাকটো কেনেকুৱা দেখিছে? নাকটো ও কেনেকুৱা দেখিছে চকুকেইটা? ৰাম ৰাম। বহুদিনৰ পৰা এটা নৰ্মেল ব্লগ দিম বুলি ভাবি আছিলোঁ, আজি দিবলৈ বাধ্য হ'লোঁ, কাৰণ কৰিবলৈ একো কাম নাই। যোৱাকালিৰ পৰা বৰষুণ দি আছে, গতিকে ৰাস্তা বহুত বেয়া, বাইক দিব নোৱাৰি, ঘৰতে আবদ্ধ হৈ আছোঁ। অলপ ৰ'দ দিছে, দেখা যাওক বাৰু কি হয়। ৰ'দটো যদি ভালকৈ দিয়ে তেতিয়া ৰাস্তা ভাল হ'ব, ৰাস্তা ভাল হ'লে মই ওলাই যাম, তেতিয়া আৰম্ভ হ'ব আকৌ ব্লগিং, মটৰ ব্লগিং ইত্যাদি সকলো। আৰু ফেচবুকত কিবা এটা চলি আছে বৰ্তমান, কাপোল চেলেঞ্জ নে কি বুলি কয়, সুজিসকলে ফটো দি আছে ফেচবুকত, তেওঁলোকক ৰিকুৱেষ্ট কৰিছোঁ যে অনুগ্ৰহ কৰি সেইবিলাক বন্ধ কৰে, কাৰণ আমাৰোতো বেয়া লাগে, নহয় জানো? আৰু এইটো হ'ল আমাৰ দুইমহলীয়া ভঁৰালটো, সেইবুলি আকৌ আমি ইমান ধনী নহয়, দুখীয়া মানুহে আকৌ। ফাইনেলি ৰ'দটো দিছে অলপ বাৰু, আশা কৰোঁ ৰাস্তাটো ভাল হ'ব আৰু মই ওলাই যাব পাৰিম টিউশ্যনলৈ। সেইটো চাওক ৰাস্তাৰ অৱস্থা কেনেকুৱা হৈ আছে চাওক, মানে এজাক বৰষুণ পৰিলে পূৰা বোকা হৈ যায়, মানে আপোনাৰ যিখিনি মাটি দিয়া আছে ৰাস্তাত আপোনাৰ গোটেইখিনি এঠা মাটি, গতিকে পূৰা এঠাত হৈ যায়, মানে মদগাৰত সোমাই যায়গৈ মাটি, গতিকে বাইকৰ চাকা নুঘূৰে, গতিকে যোৱাটো একেবাৰে পচিবল নহয়। এতিয়া ৰৈ আছোঁ, ৰ'দটো দিছে, গতিকে ৰৈ আছোঁ ৰাস্তাটো শুকাওক, তেতিয়া আমি ওলাই যাম। আৰু এই কুৰটো আমাৰ ঘৰলৈ ক'ৰ পৰা আহিল জানো? নাজানো ক'ৰ পৰা আহিলে, কিন্তু আছে, বহুত দিনৰ পৰা আছে আমাৰ ঘৰতে। হেই ঘৰ চিন নাম, হেই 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 হেই, এইবিলাক হৈছে ওলকচু গছ, ওলকচু ওলকচু এলিফেণ্ট ফুড ইয়াম বুলি কয় নেকি ইংলিছত যিটো, এইবিলাক খাব লাগিব ধুনীয়াকৈ মাছৰ লগত, মাংসৰ লগত। এইবিলাক হৈছে বৰকচু, আৰু ইফালে এইখন হ'ল আমাৰ পুৰণা তাঁতশাল, যিখন তাঁতশালত মায়ে বৈছিলে কাপোৰ বহুত দিন আগতে, কিন্তু বহুত দিন কাপোৰ বোৱা নাই, গতিকে ইয়াত থৈ দিছে ওলমাই পেলাই ভঁৰালৰ গাড়ীত। আৰু ইফালে এইটো এটা পাৰৰ বাহা, এতিয়া পাৰাযোৰ আছেনে নাই জানো, ক'ৰবাত উৰি গ'ল চাগে। আৰু ফাইনেলি এইটো হ'ল আমাৰ ঘৰটো, সেইটো হৈছে আলহী বহা ৰুম, সেইফালে আছে ভিতৰ ৰুমবিলাক, আৰু ইফালে এইটো হৈছে যিটো পকেট ৰুম, মানে সৰু ৰুমটো, এইটো হৈছে মোৰ ৰুম, তাতেই মই পঢ়োঁ, তাতেই মই শুওঁ, তাতে মই ভিডিঅ' এডিটিং কৰোঁ, চব কৰোঁ, চব মানে চব মানে হাগামত নহয় আৰু। বন্ধুসকল লগতে বান্ধৱীসকল, মই আগতে কি কৰোঁ, মোৰ কেমেৰাটো এইটো একশ্যন কেমেৰাটো এইটো মই আগতে ইয়াত লগাওঁ, যাতে মোৰ হেলমেটৰ ফ্ৰণ্টৰ ভিউটো দেখা পোৱা যায়, মানে মই মোৰ মানে বাইক চলাই গৈ থাকিলে ৰাস্তাটো মানে দেখা পোৱা গৈ থাকে আৰু, নহয় জানো বাৰু? কিন্তু আজি মই ক'ত লগাম, ক'ত লগাম কৈছোঁ বাৰু, কেমেৰাটো ক'ত লগাম, মই কেমেৰাটো লগাম মই আজি ইয়াত, ইয়াত লগাম কেমেৰাটো, এইখিনিত লগাম নহ'লে এইখিনিত লগাম নহ'লে এইখিনিত বা এইখিনিত, মুঠতে লগাম আৰু, মুঠতে আগফালে লগাম, এনেকৈ হোৱা এনেকৈ থকাকৈ লগাম, যাতে মানে কি হয় মোৰ এই ভাগটো মানে, অৰ্থাৎ মই যদি এনেকৈ থাকিম ন, তাতে এনেকুৱা এনেকুৱা ভিউটো আহে, আমি এনেকুৱা ভিউটো। মোক লাগিব মাউণ্ট এটা, যিটো মাউণ্ট ইয়াত সোমাই আছে, আচ্ছা সেই মাউণ্টটো হৈছে, মাউণ্টটো হৈছে এইটো এইটো, এই মাউণ্টটো মোক লাগিব, দৰকাৰ হ'ব, এইটো থৈ দিছে চাগে, বাকীবিলাক ভাড়া মেজা কাম নাই। ৰ'দটো পূৰা কাৰাকৈ ওলাইছে, ভালেই কৰিছে বাৰু, তেতিয়াহে ৰাস্তাটো সোনকালে শুকাব, যে এই বস্তুটো ইয়াত লগাব লাগিব, ইয়াত এনেকৈ কৰি লগাই দিলেহে এতিয়া কেমেৰাটো কোনফালে থাকিব, কেমেৰাটো সিফালে থাকিব, গতিকে মোৰ আগফালে ভিউটো নাহিব, মানে মুখৰ ভিউটো নাহিব, গতিকে কেমেৰাটো এনেকুৱা হ'ব লাগিব, তাৰ কাৰণে মই আৰু এটা মাউণ্ট লগাব লাগিব, আৰু সেই মাউণ্টটো হৈছে এইটো, এই মাউণ্টটো মই ইয়াত ফিটিং কৰিব লাগিব। চাওক মই এই বস্তুটো লগাই দিলোঁ ইয়াতে, এই মাউণ্টটো লগাই দিলোঁ, গতিকে কেমেৰাটো ইয়াতে বঢ়িয়াকৈ ফিট কৰিম ধুনীয়াকৈ, এইটো হৈছে কেমেৰাটো, কেমেৰাটো মই ইয়াতে এনেকৈ এনেকৈ কৰি ফিট কৰিব লাগিব, এইটো কেইখন উঠা, কিয় গাড়ীখন লেতেৰা হৈ আছে, ¡Gracias!
रास्ता तो एटाओ सम्पूर्ण भल नहलग तथा बैक पार कर पारे बहुत हम कारण कल आको बरखुण दिले जा पार कर मानने बपाहतर घर थोड़ा जाने अपना मैंने आम पेहीतर घर मैं बैक थे खीतर घर पर मैं रास्ता भल बेहद ना आम ये बेह जगित समि विधायक पी जी हजरीका यह अपना समस्ि यह रास्ता हम हम आज लगे हुआ ना अलग खबर लब बहुत ठगन राम ठगन और 2021 आम ठगन दी आसो सौ मैं इफाले पार है बैक ठेली ठेली जी चल नारी के अवस्था ये सब पूरा माटि सुम गल आतराब लगे ना बैक नाजा बैक मोल कर भल्क बोका सोमा गई है अलग भल पानी पाले धुई लग लगे बरखुण आगे पड़े एटोपाल दोपाल ट्यूशन जाना जाओ तक भाई ट्यूशन गई लाभ नह निकी मैं भाँ बहुत परवर्तन हम बी बीजेपी भोट दी विधानसभा इलेक्शन लोकसभा इलेक्शन कितन कि देखा गई है इतना अपना बीजेपी किहर कारण भोट दी नजानो सबरे भोट दिया बेलेग बेलेग कारण थके सो मैं भोट दी मैंने मैं भोट दियार एकम्र कारण तो आसे कि आमार जिस निबन जुवक युवती जी चाकर निजुक्ति प्रक्रिया चाकर निजुक्ति प्रक्रिया तो भल हम तक करप्शन नह पे मैं भोट दी मैं आशा करूँ और क्या परवर्तन हम कि जी देखी तक आगतक बेस बेहे हो गए कार्यकाल जीता परीक्षा सीमानटा के ए पी डी एस लगे धरक अपनी ए पी डी सी एल पी एन आर डि जलसिंचन इत्यादि मैं सको सको परीक्षा तारे अपना ए बी डी सी एल और इरीगेशन रिजाल्ट दिया ना किसान रिजाल्ट दी है जो सभी बहुत बेमेजाली क्या तदंत हो आज लगे भल तदंत हुआ ना तारोपरि मैं निजे फरेनार्स ट्रिब्यूनल मैं विदेशी न्यायाधीकरण मैं पास करूँ दूटा परीक्षा दिल से थियोरी और प्रेक्टिकल मैं कम्पिटार टेस्ट बरखुण दी गए ट्यूशन गई लाभ नहब इफाले धुनिया गई बोले पेहीतर घर बैक दिया गए भल हम और जो बस पास करूँ कि आज लगे एपइंटमेंट ना एपइंटमेंट हम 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 बुली बुली ना सो एने अवस्था से तार तो अपना ए पी डी सी एल तो एबस पार हो गल डेबस पार हल निकी मे बी ए पी डी सी एल आज लगे रिजाल्टे ना बार क्या कोर्ट केस चलिया क्या केस चलिया चलि थका बेलेग कथ कि सरकार कथ गुत दी लगे न सरकार जो प्रेसार निदे ते केस के सल हम कब मैं गमे गई आसो मैं बोलो गमे गई आसो ए बरखुण पड़े जे नजा इतना पेहीतर घर पासी ला ला आज अपना आगफाल देखा ना देखा पा मोर मुख अच्छा सो बंधु मैं इतना बैक थोलो पेहीतर घर सब घर ले गई बर्तमान यहाँ सब बोका गसाई गसा गई आसो घर रास्ता रास्ता कथ बद रास्ता कह आई आप गम पासे आम जब चाकर निजुक्ति प्रक्रिया केनेकवा दुर्नीति चल आस ना जान पेपर लीक है क्या लीक है बहुत परीक्षा रिजाल्ट दिए ना बहुत रिजाल्ट दी पे इतना चाकू पा ना जाने मैं पा ना ये बहुत कथ आए गए सो आज भिडिओ समाप्त सो एट कथा कम लास्ट नो भोट फर बीजेपी इन 2021 ओके धन्यवाद जय बाय बाय।